কলকাতা নাইট রাইডার্সক কটাক্ষ প্রাপ্ত নাইটর কেকেআরক কটাক্ষ করিলে শুভমন গিলে। ইডেনত গুজরাট টাইটানসর জয়ের পিছতেই কেকেআরক কটাক্ষ শুভমন গিলর। 2018 চনত আইপিএলত কলকাতা নাইট রাইডার্সৰ হৈ শুভমন গিলৰ ঘটিছিল অভিষেক। 4 বছৰ ধৰি কলকাতা নাইট রাইডার্সৰ হৈ শুভমন গিলে খেলিছিল আইপিএল। কিন্তু কলকাতা নাইট রাইডার্সে যুব ক্রিকেটাৰ শুভমন গিলৰ ওপৰত আইপিএলত ৰাখিব পৰা নাছিল আস্থা, যাৰ বাবে কলকাতা নাইট রাইডার্সে 2022 বৰ্ষৰ সিজনৰ নিলামত লোৱা নাছিল শুভমন গিলক। কিন্তু যোৱা সিজনৰ পৰা গুজৰাট টাইটানসৰ অন্যতম প্ৰিয় খেলুৱৈ শুভমন গিল। ভাৰতীয় ক্ৰিকেট দলটো নিৰ্ভৰ কৰে শুভমন গিলৰ ওপৰত। শনিবাৰে ইডেনত কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে জয়লাভ কৰাৰ পিছতেই শুভমনে পুৰণি ফ্ৰেঞ্চাইজি কলকাতা নাইট ৰাইডাৰ্ছক ছ'চিয়েল মিডিয়াৰ জৰিয়তে কৰিলে কটাক্ষ। শনিবাৰে গুজৰাট টাইটানসৰ অপেনাৰ বেটছমেন শুভমন গিলে কেকেআৰৰ বিৰুদ্ধে সফলতা লাভ কৰিছিল ইডেনত। গুজৰাট টাইটানসৰ কেপ্টেইন হাৰ্দিক পাণ্ডিয়াই শুভমন গিলক ইডেনত প্ৰভাৱিত খেলুৱৈ হিচাপে ব্যৱহাৰ কৰিছিল। উল্লেখ্য যে 1 ৰাণৰ বাবে অৰ্ধশতক অৰ্জন কৰিবলৈ নোপোৱা শুভমনৰ বেটৰ পৰা আহিছিল 49 ৰাণ, য'ত আছিল আফটাৰ বাউণ্ডাৰী। গুজৰাট টাইটানছে ক্ৰয় কৰাৰ আগতে শুভমন গিল 4 বছৰ আছিল কলকাতা নাইট ৰাইডাৰ্ছৰ শিবিৰত। শনিবাৰে গুজৰাট টাইটানছ কলকাতা নাইট ৰাইডাৰ্ছৰ বিৰুদ্ধে 7 উইকেটত জয়লাভ কৰাৰ পিছতেই শুভমন গিলে মেচখনৰ 3খন ফটো ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰে। ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰি শুভমনে লিখে, ডে ৰাইডাৰ্ছ, অৰ্থাৎ শুভমনে বুজাইছিল যে কলকাতা নাইট ৰাইডাৰ্ছৰ ইডেনত তেওঁলোকৰ আধিপত্যৰ সৈতে শুকাই গৈছে। শুভমন গিলে পূৰ্বৰ দলটোক সামাজিক মাধ্যমত কটাক্ষ কৰা পষ্টো ইতিমধ্যে হৈ পৰিছে ভাইৰেল। গুজৰাট টাইটানছৰ অধিনায়ক হাৰ্দিক পাণ্ডিয়াইও শুভমনৰ পষ্টত এটা হাঁহিৰ ইমজি কৰিছিল পষ্ট। উল্লেখ্য যে শুভমন গিল 2023 আইপিএল ছিজনৰ অৰেঞ্জ কেপৰ অন্যতম দাবীদাৰ। শুভমনে এতিয়ালৈকে 8খন মেচত সংগ্ৰহ কৰিছে 333 ৰাণ। 23 বছৰীয়া শুভমনে যোৱা বছৰো হাৰ্দিক বাহিনীৰ হৈ কৰিছিল ভাল প্ৰদৰ্শন। যদিও সকলোৱে শুভমনৰ দক্ষতাৰ ওপৰত বিশ্বাস কৰিব পাৰিছিল, কিন্তু কলকাতা নাইট ৰাইডাৰ্ছৰ কৰ্তৃপক্ষই শুভমনৰ দক্ষতাৰ ওপৰত বিশ্বাস কৰিব নোৱাৰিলে। হয়তো সেইবাবেই শুভমন গিলে কেকেআৰক ঘৰুৱা ভূমিত পৰাস্ত কৰাৰ পিছত সামাজিক মাধ্যমত গৌৰৱ প্ৰকাশ কৰিছিল। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।